লোকসভাৰ নিৰ্বাচনৰ বাবে কুচকাৱাজ আৰম্ভ কৰিছে কংগ্ৰেছে। ভাৰত জোৰো যাত্ৰাই হওক কিম্বা হাতে হাত জোৰো, এতিয়া নেতৃত্বৰ স্বাক্ষৰবিহীন এখন তালিকা চৰ্চালৈ আহিছে। লোকসভাৰ নিৰ্বাচনৰ বাবে অসম কংগ্ৰেছ নেতৃত্বই তৈয়াৰ কৰা প্ৰাৰ্থীৰ পেনেল। অৱশ্যে এই তালিকাখনত নাই কোনো নেতাৰ স্বাক্ষৰ, কিন্তু তালিকাত 14টা সমষ্টিৰ বাবে আছে 50-জনীয়া তালিকা, যি তালিকাত আছে 5জনকৈ বৰ্তমানৰ বিধায়কৰ নামো। কিন্তু কোনে প্ৰস্তুত কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ এই তালিকা? এই তালিকা ভূপেন বৰাই হাইকমাণ্ডলৈ প্ৰেৰণ কৰাৰ যুঁজা চলাইছে যদিও এই তালিকাৰ কথা একোৱে নাজানে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন চিকদাৰে। বিধায়কগৰাকীৰ স্পষ্ট কথা, কোনো ধৰণৰ মেল মিটিং কৰি এই তালিকা তৈয়াৰ কৰা হোৱা নাই। 24ৰ নিৰ্বাচনত কংগ্ৰেছে যি ধৰণে যুঁজ দিব লাগে দিব, কিন্তু এই যে তালিকা ওলাইছে এই তালিকালৈ মই একো মন্তব্য নিদিওঁ, বা এই তালিকা মই নাভাবোঁ যে এয়া কোনো মেল মিটিং কৰি তেনেকুৱা খচৰা টাইপ এটা ওলাইছে। কংগ্ৰেছৰ কোনো মহলতে মোৰ উপস্থিতিত এইবোৰ আলোচনা হোৱা নাই। এই তালিকাত আকৌ ধুবুৰী সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী ৰূপে নাম অন্তৰ্ভুক্ত কৰা হৈছে বিধায়ক ৰকিবুল হুছেইনৰ। আৰু কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ তালিকাক লৈ মন্তব্য প্ৰকাশ কৰিছিল আজমলে। কংগ্ৰেছে 4জনকৈ প্ৰাৰ্থী উঠালে হেনো ধুবুৰীত তেওঁৰ জয় নিশ্চিত। এইসকলৰ পাৰ্টীয়ে 4জনক দিছে, মইতো এটাই কথা ক'ম বোলে 4জনেই আহি যাওক একেলগে। আমি ৰাইজৰ ওপৰত আমাৰ ইমান আস্থা আছে যে ধুবুৰী ৰাইজে এইবাৰ আমাক যেনেকৈ আগে জিতাইছে এইবাৰ আৰু বেছি ভোটে আমি ইনশ্বাল্লাহ জিকিম। কিন্তু কংগ্ৰেছৰ তালিকাৰ সন্দৰ্ভত একো তলানলা পোৱা নাই যদিও কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে আকৌ ক'লে ধুবুৰীত পিছে এইবাৰ বদৰুদ্দিন আজমলৰ পৰাজয় নিশ্চিত। এই পেনেলৰ ওপৰত ভিত্তি কৰি মই কোনো মন্তব্য নিদিওঁ, কিন্তু এটা কথা স্পষ্ট, ধুবুৰীত বদৰুদ্দিন আজমল ডাঙৰীয়া লোকসভাত হাৰিব। হাঁহিৰ বাহিৰে তেওঁলোকক আৰু কোনো জবাব দিব নোৱাৰিলোঁ। কংগ্ৰেছৰ এই তালিকাক লৈ সৰব AIUDFৰ শিবিৰ, কাৰণ এই তালিকাৰ দৰে যদি 14টা সমষ্টিতে কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থী দিয়ে তেনেহ'লে লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছ AIUDFৰ মিত্ৰতা নহয়। কিন্তু বিধায়ক আমিনুল ইছলামৰ মতে এনেধৰণৰ কোনো কথা বতৰা হোৱা নাই, কেৱল লাইমলাইটত আহিবলৈহে এনেধৰণৰ তালিকা তৈয়াৰ কৰিছে কংগ্ৰেছে। আল্টিমেটলি এটা নিউজ কৰিবৰ কাৰণে কংগ্ৰেছত লাইমলাইটত আহিবৰ কাৰণে ছিগনেচাৰ নোহোৱা কিছুমান কাগজ মাজতে মাজতে এৰি দি, কেইদিন আগতে দেখিছোঁ এটা ছিগনেচাৰ নোহোৱা কাগজ জয়ৰাম ৰমেশৰ আহি গ'ল, এতিয়া দেখিছোঁ ভূপেন বৰা এটা ছিগনেচাৰ নোহোৱা কাগজ আহি গ'ল। গোটেই অসমৰ ৰাইজক বুৰ্বক বনোৱা এটা প্ৰক্ৰিয়া চলিছে নেকি কংগ্ৰেছত, মই তাক চিন্তা কৰিছোঁ। বিধায়ক কৰিমুদ্দিন বৰভূঞা আৰু ৰফিকুল ইছলামৰ কটাক্ষ। কৰিমুদ্দিন বৰভূঞাৰ মতে কংগ্ৰেছৰ এই তালিকাৰ একো ভিত্তিয়ে নাই, কাৰণ সংৰক্ষিত প্ৰাৰ্থীৰ বাবে থকা সমষ্টিটো কংগ্ৰেছে দিয়া নাই সংৰক্ষিত সমষ্টিৰ যোগ্য প্ৰাৰ্থীক। আচৰিত কথা হ'ব, এটা নেশ্যনেল পাৰ্টীয়ে তেওঁলোকৰ প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে, SC ৰিজাৰ্ভ ছিটত ব্ৰাহ্মীণ নাম এটা দিছে, কৰিমগঞ্জ এটা SC ৰিজাৰ্ভ ছিট, দেহপুৰ কাইছে এটা ব্ৰাহ্মীণ ল'ৰা তেওঁৰ নামটো দিছে, এইটোৱেই প্ৰমাণ কৰে কংগ্ৰেছৰ পজিশ্যনটো কত। ৰফিকুল ইছলামৰ কটাক্ষ, ফিল্ডত একো কাম কৰিব নোৱাৰা কংগ্ৰেছে কেৱল কাগজে কলমে কাম কৰক। আৰে ভাই, কংগ্ৰেছকতো কিবা কৰিব দিয়ক, এতিয়া ফিল্ডত একো কৰিব পৰা নাই, এতিয়া পথাৰত ফিল্ডত জনগণৰ মাজত যদি একো কৰিব পৰা নাই, কমচে কম কাগজ এক্সাৰচাইজ কৰিব দিয়ক তেখেতক লগ। কংগ্ৰেছৰ এই তালিকা আৰু AIUDFৰ সৈতে মিত্ৰতাৰ সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ মন্তব্য যে কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা তৈয়াৰ কৰাৰ কৰ্তৃত্ব কেৱল ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰহে আছে। বৰ্তমানলৈ বদৰুদ্দিন আজমল, ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰ কোলাতে উঠি আছে, তেনেস্থলত অসম প্ৰদেশ কংগ্ৰেছৰ এই তালিকা একেবাৰেই অৰ্থহীন। প্ৰাৰ্থী তালিকা বনাব ছোনিয়া গান্ধী ৰাহুল গান্ধীয়ে, আৰু ছোনিয়া গান্ধী ৰাহুল গান্ধীৰ বদৰুদ্দিনৰ বোকাত লয় নে কোলাত লয় নে দলিয়াই পেলাই সেইটো তেওঁলোকে ডিচিশ্যন ল'ব, এতিয়ালৈকেতো কোলাতে লৈ আছে। আৰু মই ভাবোঁ যে 2024তো ৰাহুল গান্ধীৰ কোলাতে বদৰুদ্দিন আজমল থাকিব, গতিকে তেওঁলোকে যেতিয়া কোলাত ল'ব, এওঁলোকে ইয়াত প্ৰাৰ্থী তালিকা বনাই কি, তাতে বহি পেলাই বদৰুদ্দিন আজমলৰ নাম লিখি দিব যে এইটো AIUDFক এৰি দিয়া হ'ল, এইটো অমুকক এৰি দিয়া হ'ল, AIUDFক বোলে এই 4টা ছিট এৰি দিলোঁ, 5টা ছিট এৰিলোঁ, হিচাপ কৰি পঠাই দিব, আৰু সেইমতে ইয়াত মানিব লাগিব। গতিকে এইখন প্ৰাৰ্থী তালিকা সংবাদ মাধ্যমত চাগে বিভ্ৰান্ত কৰিবৰ কাৰণে কোনোবাই ওলাই দিয়া এখন প্ৰাৰ্থী তালিকা হ'ব। ভিডিঅ' ৰিপৰ্ট, নিউজ লাইভ।